Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেল অৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, হু হেড কনফাৰ্ড গোপীনাথ বৰদলৈ উইথ টাইটেল লোকপ্ৰিয়? গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি কোনে প্ৰদান কৰিছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশন বি, জয়ৰাম দাস দৌলতৰাম। জয়ৰাম দাস দৌলতৰামে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধিটো প্ৰদান কৰিছিল। নেক্সট কোৱেশ্চন, সৈয়দ আব্দুল মালিক won the সাহিত্য একাডেমি এৱাৰ্ড ইন 1972 ফৰ কোন গ্ৰন্থৰ বাবে সৈয়দ আব্দুল মালিকে 1972 চনত সাহিত্য একাডেমি বঁটা পাইছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশন সি, অঘৰী আত্মাৰ কাহিনী। অঘৰী আত্মাৰ কাহিনী নামৰ গ্ৰন্থখনৰ কাৰণে সৈয়দ আব্দুল মালিকে 1972 চনত সাহিত্য একাডেমি বঁটা পাইছিল। নেক্সট কোৱেশ্চন, which of the following port called Queen of Arabian Sea? নিম্নলিখিত কোন বন্দৰক Queen of Arabian Sea বুলি কোৱা হয়? The correct answer is option D, Kochi port. Kochi portক Queen of Arabian Sea বুলিও কোৱা হয়। Next question, what is the name of Brahmaputra river once it enters Bangladesh? ব্ৰহ্মপুত্ৰ নদী বাংলাদেশত প্ৰৱেশ কৰাৰ পিছত ইয়াৰ নাম কি হয়? The correct answer is option A, যমুনা। Next question, Asia's largest tulip garden is located in which of the following Indian state? এছিয়াৰ বিশাল টিউলিপ বাগিচা ক'ত অৱস্থিত? The correct answer is option B, জম্মু কাশ্মীৰ। এছিয়াৰ বিশাল টিউলিপ বাগিচা জম্মু কাশ্মীৰত অৱস্থিত। Next question, use of zero and decimal system was introduced during the period of which dynasty? কোন ৰাজবংশৰ সময়ছোৱাত শূন্য আৰু দশমিক প্ৰণালীৰ ব্যৱস্থা আৰম্ভ কৰা হৈছিল? The correct answer is option C, Gupta dynasty. Who was the ruler of Delhi when Babar attacks India? বাবৰে ভাৰত আক্ৰমণ কৰাৰ সময়ত দিল্লীৰ শাসক কোন আছিল? The correct answer is option A, ইব্ৰাহিম লোডি। বাবৰে ভাৰত আক্ৰমণ কৰাৰ সময়ত দিল্লীৰ শাসক আছিল ইব্ৰাহিম লোডি। আৰু সিকান্দাৰ লোডিয়ে আগ্ৰা চহৰখন বনাইছিল আৰু বেহেলৰ লোডি হৈছে লোডি বংশৰ প্ৰতিষ্ঠাপক। নেক্সট কুৱেশ্যন, কবিৰ ৱাজ দ্য ডিচিপল অফ? কবিৰ কাৰ শিষ্য আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ৰামানন্দ। কবিৰ ৰামানন্দৰ শিষ্য আছিল। আৰু তুলসী দাসে এখন কিতাপ লিখিছিল ৰামচৰিত মানস। নেক্সট কুৱেশ্যন, who among the following is called father of Assamese prose? অসমীয়া গদ্য সাহিত্যৰ পিতৃ বুলি কাক কোৱা হয়? The correct answer is option B, ভট্টদেৱ। অসমীয়া গদ্য সাহিত্যৰ পিতৃ বুলি ভট্টদেৱক কোৱা হয়। Next question, who was the king of kamrup during the invasion of Mahamud Shah? কোন ইলতুতমিছৰ পুত্ৰ মহম্মদ শ্বাহ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা কোন আছিল? The correct answer is অপশ্যন সি, পৃথু। ইলতুতমিছৰ পুত্ৰ মহম্মদ শ্বাহ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা আছিল পৃথু। নেক্সট কুৱেশ্যন, ইণ্ডিয়াছ ফাৰ্ষ্ট এলিফেণ্ট ৰিহেবিলিটেশ্যন চেণ্টাৰ স্পেণ্ড ইন উইচ ষ্টেট? ভাৰতৰ প্ৰথমটো হস্তি পুনৰ সংস্থাপন কেন্দ্ৰ ক'ত স্থাপন কৰা হৈছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, কেৰেলা। দ্য পাৰ্চিয়ান ট্ৰান্সলেশ্যন অফ মহাভাৰত ইজ টাইটেল এজ? পাৰ্চী ভাষালৈ অনুবাদ কৰা মহাকাব্য মহাভাৰতখনৰ শিৰোনাম কি আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ৰজমনামা। নেক্সট কুৱেশ্যন, কাৰ্গিল বিজয় দিৱস ৱাজ চেলিব্ৰেটেড অন? কাৰ্গিল বিজয় দিৱস কেতিয়া পালন কৰা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, 26 জুলাই। 26 জুলাই তাৰিখে কাৰ্গিল বিজয় দিৱস পালন কৰা হয়। আৰু 15 জানুৱাৰীত ইণ্ডিয়ান আৰ্মি ডে। আৰু 28 ফেব্ৰুৱাৰী তাৰিখে নেশ্যনেল ছায়েন্স ডে পালন কৰা হয়। নেক্সট কুৱেশ্যন, ফাৰ্ষ্ট চেঞ্চাছ ইন ইণ্ডিয়া ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড ৱাজ হেল্ড ডিউৰিং দ্য টেন্যুৰ অফ? ব্ৰিটিছৰ অধীনত ভাৰতৰ প্ৰথমটো লোকগণনা কাৰ কাৰ্যকালত সংঘটিত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, লৰ্ড মায়। নেক্সট কুৱেশ্যন, গায়ত্ৰী মন্ত্ৰ ইজ ৰিটেন ইন? গায়ত্ৰী মন্ত্ৰ ক'ত লিখা হৈছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ঋগ্বেদ। গায়ত্ৰী মন্ত্ৰ ঋগ্বেদত লিখা হৈছে।
আৰু গায়ত্ৰী মন্ত্ৰ কোনে লিখিছিল বিশ্বমিত্ৰ গায়ত্ৰী মন্ত্ৰ কম্পোজ কৰিছিল নেক্সট কোৱেশ্চন দ্য কালচাৰ কেপিটেল অফ আসাম অসমৰ সাংস্কৃতিক ৰাজধানী হৈছে দ্য কাৰেক্ট আনসাৰ ইজ অপশন ডি যোৰহাট হৈছে অসমৰ সাংস্কৃতিক ৰাজধানী নেক্সট কোৱেশ্চন দ্য ফিল্ম দেৱদাস ৰিলিজ ইন 1937 ৱাজ ডাইৰেক্টেড বাই 1937 চনত মুক্তি পোৱা দেৱদাস চলচ্চিত্ৰখন কোনে পৰিচালনা কৰিছিল দ্য কাৰেক্ট আনসাৰ ইজ অপশন সি প্ৰমোতেশ চন্দ্ৰ বৰুৱা নেক্সট কোৱেশ্চন হু ৰট দ্য বুক জন্ম ৰহস্য কিতাপখন কাৰ দ্বাৰা ৰচিত দ্য কাৰেক্ট আনসাৰ ইজ অপশন বি মাধৱদেৱ জন্ম ৰহস্য কিতাপখন মাধৱদেৱৰ দ্বাৰা ৰচিত নেক্সট কোৱেশ্চন দিহিং পাটকাই ফেষ্টিভেল ইজ সেলিব্ৰেটেড এট দিহিং পাটকাই উৎসৱ ক'ত উদযাপন কৰা হয় দ্য কাৰেক্ট আনসাৰ ইজ অপশন সি তিনচুকীয়া দিহিং পাটকাই উৎসৱ তিনচুকীয়াত উদযাপন কৰা হয় আৰু নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল পালন কৰা হয় নেক্সট কোৱেশ্চন বৰনদী ৱাইল্ডলাইফ চেঞ্চুৰী ইজ সিটুৱেটেড ইন দ্য ডেছ ডিষ্ট্ৰিক্ট বৰনদী অভয়াৰণ্য কোন জিলাত অৱস্থিত দ্য কাৰেক্ট আনসাৰ ইজ অপশন এ উদালগুৰি বৰনদী অভয়াৰণ্য উদালগুৰি জিলাত অৱস্থিত আৰু কামৰূপত আমচাং ৱাইল্ডলাইফ চেঞ্চুৰী আৰু মৰিগাঁৱত পবিতৰা ৱাইল্ডলাইফ চেঞ্চুৰী আছে নেক্সট কোৱেশ্চন which one is the epicenter of Assam silk industry the correct answer is option A Khualkusi next question who is founder of Madrasৰ প্ৰতিষ্ঠাপক কোন the correct answer is option C Francis Day হৈছে মাদ্ৰাজৰ প্ৰতিষ্ঠাপক next question the concept of carbon credit organized from which one of the following carbon creditৰ ধাৰণাটো কিহৰ পৰা উদ্ভাৱন কৰা হৈছিল correct answer is option A Kyoto protocolৰ পৰা কাৰ্বন ক্ৰেডিট ধাৰণাটো উদ্ভাৱন কৰা হৈছে next question which was not included in the Navaratana of Akbar নিম্নলিখিত কোন আকবৰৰ নৱৰত্ন নহয় the correct answer is option C ৰামানন্দ আকবৰৰ নৱৰত্ন নহয় আৰু তানসেন বীৰবল আৰু ৰাজা মানসিং আকবৰৰ নৱৰত্নৰ ভিতৰত আছিল তানসেনৰ অৰিজিনেল নেম আছিল ৰামতনু পাণ্ডে আৰু বীৰবলৰ অৰিজিনেল নাম আছিল মহেশ দাস আৰু আকবৰে এটা ধৰ্ম উলাইছিল দিনে ইলাহি আৰু দিনে ইলাহি গ্ৰহণ কৰা একমাত্ৰ হিন্দু আছিল বীৰবল নেক্সট কোৱেশ্চন পেনাল্টি ষ্টক word is associated with which of the following sports penalty stroke শব্দটি কি খেলৰ লগত জড়িত the correct answer is option C hockey penalty stroke শব্দটি হকি খেলৰ লগত জড়িত thank you everyone আমাৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ YouTube চেনেলটি